অতি কম সময়তে বনাব পৰা এবিধ ডেজাৰ্ট হৈছে আৰবিয়ান ব্ৰেড পুডিং। আজিকালি ট্ৰেণ্ডত থকা এইবিধ ডেজাৰ্ট বনাবলৈও সহজ, খাবলৈও খুবেই টেষ্টি। যদি ট্ৰাই কৰা নাই তেন্তে এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব পাৰে। তাৰ বাবে মই হাফ লিটাৰ গাখীৰ লৈ লৈছোঁ। গাখীৰখিনি বইল হ'বলৈ দি তাৰ পৰাই মই 2 চামুচ গাখীৰ আকৌ এটা বাউলত উঠাই লৈছোঁ। এতিয়া গাখীৰখিনিত 2 চামুচ কাষ্টাৰ্ড পাউডাৰ দি মিলাই ল'লোঁ। আনহাতে বইল হৈ থকা গাখীৰখিনিতে মিল্ক মেড আৰু মিক্স কৰি থোৱা কাষ্টাৰ্ড গাখীৰখিনিও দি দিলোঁ। এতিয়া গাখীৰখিনি ঘন হৈ অহালৈ লৰাই আছোঁ। আনফালে এটা বাউলত আমুল ফ্ৰেছ ক্ৰীম লৈছোঁ, লগতে লৈছোঁ মিল্ক মেড। এতিয়া এই গোটেইখিনি ভালকৈ মিক্স কৰি ল'লোঁ। এতিয়া কেইখনমান ব্ৰেড লৈ লৈছোঁ আৰু ব্ৰেডৰ চাৰিওকাষ কাটি লৈ এটা পাত্ৰত এনেদৰে বহুৱাই দিছোঁ। এতিয়া বনাই থোৱা কাষ্টাৰ্ড গাখীৰখিনি আৰু লগতে ক্ৰীমখিনি লেয়াৰ লেয়াৰকৈ দি গৈছোঁ। বাকী ৰোৱা গোটেইখিনি ইয়াৰ ওপৰত ভালকৈ দি দিছোঁ যাতে ব্ৰেডকেইখন ডুব যায়। এতিয়া তাৰ ওপৰত মই অকণমান জেম, অকণমান নাটছ, অকণমান কেশৰ আৰু গোলাপৰ বাহিৰে গাৰ্নিছ কৰি দিছোঁ। আৰু প্ৰায় আধা ঘণ্টামান সময় মই ফ্ৰিজত ৰখাৰ পিছত এইয়া মোৰ আৰবিয়ান ব্ৰেড পুডিং ৰেডি হৈ গৈছে। খাবলৈ কিন্তু কিছু টেষ্টি আছিলে। আপোনালোকে যদি এতিয়ালৈ ট্ৰাই কৰা নাই তেন্তে এবাৰ ট্ৰাই কৰি চাব, নিশ্চয় ভাল পাব। ইমান সহজতে যে ঘৰতে ইমান সুস্বাদু ব্যঞ্জনবিধ বনাব পাৰি ভাবিবই নোৱাৰি, নহয়নে? আলহী আহিলেও দিবলৈ ভাল। কেনে লাগিছে বাৰু আজি আপোনালোকৰ এই ৰেচিপিটো? যদি ভাল লাগিছে তেন্তে মোৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ। থেংক ইউ।